নমস্কাৰ জনাইছোঁ সকলোকে। তো এতিয়া বিশ্বকৰ্মা পূজা সমাগত, সেই মই বিশ্বকৰ্মাৰ মূৰ্তিৰ কামত এইকেইদিন ব্যস্ত হৈ আছোঁ। এই চাব পাৰে মূৰ্তিবোৰ, এই মূৰ্তিবোৰ এক ফুটতকৈ সৰু। তো এই কাম কৰিছোঁ মই, তো খুব কষ্ট হয় এনেকুৱাকৈ বহি থাকি কাম কৰিবলৈ, তথাপিও আমাৰতো কৰিবই লাগিব তেনেকৈ। তো এইবাৰ বহু সংখ্যক কম বনাইছোঁ মই মূৰ্তি, আৰু এই কামৰ মাজতে অকণমান আড্ডা আৰু এই মূৰ্তিবোৰ এইকেইটা মোৰ হৈ গৈছে, সম্পূৰ্ণ হৈ গৈছে। এতিয়া ৰং কৰিব বাকী, তো বেছিদিন নাই, এতিয়ালৈকে আমি ৰং ধৰা নাই, সোনকালে আমি ৰঙো কৰিম। তো এই হ'ল মোৰ ফাইনেল টাচ। আৰু যদি কাৰোবাৰ লাগে এনেকুৱা ধৰণৰ মূৰ্তি, যোগাযোগ কৰিব পাৰে। তাৰে মাজত মই বেলেগ মূৰ্তিও বনালোঁ দুই এটা, এইবোৰ ৱাৰ্ডাৰ আছিলে। তো কিছুমান মূৰ্তি আমি হাছাত বনাওঁ, যেন সময়টো কি হয় আমি, আৰু বহু মূৰ্তি আমি হাতেৰে পকাই বনাব লাগে, য'ত কোনো হাছা ব্যৱহাৰ কৰা নহয়। তো এই মূৰ্তিটো মই এনেকুৱাকৈ বনাই আছোঁ এতিয়া। তো এই পলিছ কৰিছোঁ মই, পলিছ খুব দৰকাৰ, মূৰ্তিক মসৃণ কৰে। এতিয়া আৰু পূজা পূজা লাগিছেই, লাহে লাহে গোটেই পূজা আহি থাকিব। এতিয়া এই হ'ল মোৰ ফাইনেল টাচ। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, ধন্যবাদ।